আজি মই আপোনালোকক স্বাস্থ্য খণ্ডত অর্থাৎ হেলথ সেক্টরত হৈ যোৱা লগতে সঘনাই আহি থকা কেইটামান প্রশ্ন উত্তর সমাধা কৰি দিব বিচাৰিছো। আপোনালোকে গুরুত্ব দিছক এই ভিডিওটিত মই ইংরেজি আর অসমীয়া দুইটাতে দিছো যাতে আপোনালোক উপকৃত হব পাৰে। গতিকে আহকচোন আমি আলোচনা কৰোঁ হৈ যোৱা প্রশ্নসমূহ আৰু তাৰ উত্তৰবোৰ। প্ৰথম প্ৰশ্ন, হু কম্পোজ দ্য সং বন্দে মাতরম? ইয়াত দিছে ফলোয়িং হুইজ ওয়ান ইজ দ্য রিলেটেড দ্য কম্পোজ দ্য সং বন্দে মাতরম। বন্দে মাতরম এই সংগীতটোৰ কম্পোজ কোনে কৰিছিল? গতিকে এই প্ৰশ্নৰ উত্তৰ চাৰিটা অপশ্যন দিছে, মই আপোনালোকৰ সুবিধাৰ্থে এটা এটাই কৈ যাম। ইয়াৰ কাৰেক্ট অপশ্যনটো হ'ব বংকিম চন্দ চেটাৰ্জী। গতিকে কাৰেক্ট অপশ্যনটো কি পাব? বংকিম চন্দ চেটাৰ্জী। কুৱেশ্যন টু, হুৱেন ডিড দ্য ইউনিফিকেশ্যন অৱ বেংগল টেক প্লেচ? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 1911। ডেট মিনছ দ্য ইউনিফিকেশ্যন অৱ বেংগল টুক প্লেচ অন 1911। কুৱেশ্যন নেক্সট, হুৱেন ডিড চেপই মুটিনি ব্ৰেক আউট? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 1857। এতিয়া আহোঁ ইয়াৰ পিছৰ প্ৰশ্নটো। কুৱেশ্যন নেক্সট, ডিউৰিং হুজ টেনিয়ৰ ৱাজ দ্য পাৰ্টিশ্যন প্লান অৱ বেংগল এক্সিকিউটেড? ইয়াত লৰ্ড মাউণ্টবেটেন দিছে, লৰ্ড উইলিয়াম বেণ্টিং দিছে, লৰ্ড ডেলহাউছে দিছে, লৰ্ড কাৰ্জন দিছে। গতিকে আপোনালোকৰ শুদ্ধ উত্তৰটো হ'ব লৰ্ড কাৰ্জন। কুৱেশ্যন নেক্সট, হুইচ ব্ৰিটিছ এডমিনিষ্ট্ৰেটৰ হেল্প ইন দ্য ফৰ্মেশ্যন অৱ মুছলিম লীগ ইন 1906? কোনজন ব্ৰিটিছ এডমিনিষ্ট্ৰেটৰে মুছলিম লীগ 1906 চনত গঠন হোৱাত ভূমিকা পালন কৰিছিলে? তেওঁ আছিলে লৰ্ড মিণ্টো, হি ৱাজ লৰ্ড মিণ্টো। এতিয়া আহোঁ ইয়াৰ পিছৰ পৰ্যায়ৰ প্ৰশ্নবোৰ। কুৱেশ্যন নেক্সট, ইয়াত দিছে হু ফ্ৰম দ্য আছাম এছ'চিয়েশ্যন ইন 1903? 1903 চনত অসম এছ'চিয়েশ্যন কোনে প্ৰতিষ্ঠা কৰিছিলে? ছ' কাৰেক্ট অপশ্যন উইল বি মাণিক চন্দ্ৰ বৰুৱা। ইয়েৰ গিভেন, ইয়াত দিছে পদ্মনাথ গোহাঁই বৰুৱা, হেমচন্দ্ৰ গোস্বামী, নবীন চন্দ্ৰ বৰদলৈ, মাণিক চন্দ্ৰ বৰুৱা। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব মাণিক চন্দ্ৰ বৰুৱা। কুৱেশ্যন নেক্সট, দ্য এছ'চিয়েশ্যন ডেট টুক ইনিচিয়েটিভ ইন দ্য পাব্লিকেশ্যন অৱ হেমকোষ অৱ হেমচন্দ্ৰ বৰুৱা ৱাজ? কোনটো এছ'চিয়েশ্যনে, কোনটো সংস্থাই হেমচন্দ্ৰ বৰুৱাৰ হেমকোষখন পাব্লিছ হোৱাত অৰ্থাৎ প্ৰকাশ হোৱাত সহায় কৰিছিল বা ভূমিকা পালন কৰিছিলে? তেনেকৈও দিছে কোনোবা প্ৰশ্নত ভূমিকা পালন কৰিছিলে বুলি দিছে। ইয়াৰ শুদ্ধটো উত্তৰটো হ'ব আছাম ভাষা উন্নতি স্বাধীনী সভা, অসমীয়া ভাষা উন্নতি স্বাধীনী সভা। এইটো শুদ্ধ উত্তৰ হ'ব অসমীয়া ভাষা উন্নতি স্বাধীনী সভা। কুৱেশ্যন নেক্সট, ফলোয়িং হুইজ ওৱান নৌন এজ আছাম কেশৰী? তলত দিয়া কোনজনক অসম কেশৰী হিচাপে জনাজাত? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অম্বিকাগিৰি ৰায় চৌধুৰী। কুৱেশ্যন নেক্সট, হু ৱাজ দ্য ফাৰ্ষ্ট এডিটৰ অৱ অৰুণোদয়? অৰুণোদয়ৰ কাকতখনৰ প্ৰথম সম্পাদক কোন আছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব নাথান ব্ৰাউন। ছ' নাথান ব্ৰাউন ৱাজ দ্য ফাৰ্ষ্ট এডিটৰ অৱ অৰুণোদয়। কুৱেশ্যন নেক্সট, হুৱেন ৱাজ দ্য ট্ৰিটি অৱ ইয়াণ্ডাবু চাইণ্ড? ইয়াণ্ডাবু সন্ধি কেতিয়া স্বাক্ষৰিত হৈছিলে? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 26 ফেব্ৰুৱাৰী 1826, 26 ফেব্ৰুৱাৰী 1826 চনত। কুৱেশ্যন নেক্সট, হুইচ পিৰিয়ড ইজ নৌন এজ কোম্পানী ৰাজ ইন আছাম? অসমত কোম্পানী ৰাজটো কোনটো পিৰিয়ডত পৰা জনা যায়? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 1826 to 1858। আচলতে ইয়াণ্ডাবু সন্ধিৰ পিছৰ পৰাই কোম্পানী ৰাজটো অসমত প্ৰৱৰ্তন হৈছিলে। কোম্পানী ৰাজ মানে ইষ্ট ইণ্ডিয়া কোম্পানী, ব্ৰিটিছৰ ইষ্ট ইণ্ডিয়া কোম্পানী। কুৱেশ্যন নেক্সট, হু ৱাজ দ্য ছেক্ৰেটাৰী অৱ
আহোম সভা, আহোম সভাৰ ছেক্ৰেটাৰী কোন আছিলে, সম্পাদক কোন আছিলে? এইটো শুদ্ধ উত্তৰ হ'ব পদ্মনাথ গোহাঁই বৰুৱা, পদ্মনাথ গোহাঁই বৰুৱা। কুৱেশ্যন নেক্সট, হু ৱেৰ দ্য ফাৰ্ষ্ট ছেক্ৰেটাৰী এণ্ড প্ৰেচিডেণ্ট অৱ আসাম প্ৰদেশ কংগ্ৰেছ কমিটি, অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ প্ৰথম সম্পাদক আৰু সভাপতি কোন আছিলে? এইটো শুদ্ধ উত্তৰটো হ'ব আপোনালোকৰ এইটে দিছে, ছেক্ৰেটাৰী ৱাজ কুলধৰ চলিহা এণ্ড প্ৰেচিডেণ্ট ৱাজ নবীন চন্দ্ৰ বৰদলৈ। গতিকে এই প্ৰথম অপশ্যনটোৱে আপোনালোকৰ শুদ্ধ হ'ব, য'ত আপোনালোকে পাব কুলধৰ চলিহা এজ এ ছেক্ৰেটাৰী অৰ্থাৎ সম্পাদক আৰু নবীন চন্দ্ৰ বৰদলৈ এজ এ প্ৰেচিডেণ্ট অৰ্থাৎ সভাপতি হিচাপে। সেইটো আপোনালোকৰ শুদ্ধ উত্তৰ হ'ব। কুৱেশ্যন নেক্সট, হোৱাট ৱাজ দ্য প্ৰিফেচ জাৰ্নেল অফ আসাম ছত্ব সন্মিলন? এইটো আছিলে মিলন, এম আই এল এ এন, মিলন অৰ্থাৎ ইউনিটি। কুৱেশ্যন নেক্সট, হু ৱাজ দ্য ফাৰ্ষ্ট ফৰ্মেলি ইলেক্টেড প্ৰেচিডেণ্ট অফ অসম প্ৰদেশ কংগ্ৰেছ কমিটি, শ্বৰ্টলি ইউ কেন চি এ পি চি চি, এ পি চি চি মানে অসম মিনছ অসম প্ৰদেশ কংগ্ৰেছ কমিটি। এতিয়া অসম প্ৰদেশ কমিটিত প্ৰথমে ইলেক্টেড হোৱা প্ৰেচিডেণ্টজন কোন আছিলে? এতিয়া এইটোৰ শুদ্ধ উত্তৰ হ'ব আপোনালোক, গতিকে বিষ্ণুৰাম মেধি, বিষ্ণুৰাম মেধি আছিলে আপোনাৰ প্ৰথম। কুৱেশ্যন নেক্সট, হুৱেন ৱাজ গুৱাহাটী মেডিকেল কলেজ ফৰ্মেলি ষ্টাৰ্টেড? এতিয়া ইয়াৰ শুদ্ধ উত্তৰ হ'ব অন 20 ছেপ্টেম্বৰ 1960। কুৱেশ্যন নেক্সট, হু ৱেৰ দ্য ত্ৰিমূৰ্তি অফ জোনাকীছ, ফলোয়িং হু ৱেৰ নোন এজ দ্য ত্ৰিমূৰ্তি অফ জোনাকীছ? কুৱেশ্যনটো তেনেকৈ আছে, ইয়াৰ শুদ্ধ উত্তৰটো হ'ব, কাৰেক্ট আনচাৰ উইল বি হেমচন্দ্ৰ গোস্বামী, লক্ষ্মীনাথ বেজবৰুৱা এণ্ড চন্দ্ৰকুমাৰ আগৰৱালা, দে ৱেৰ দ্য ত্ৰিমূৰ্তি অফ জোনাকীছ। আপোনালোকৰ সুবিধাৰ্থে মই ইংৰাজী আৰু অসমীয়া দুয়োটাতে কৈ দিছোঁ, আপোনালোকে চাব পাৰিব। এতিয়া হোৱাট ৱাজ দ্য মষ্ট ইম্পৰ্টেণ্ট এক্টিভিটি অফ আহোম সভা, আহোম সভাৰ প্ৰধান বা আটাইতকৈ লাগতিয়াল কাৰ্যটো বা লক্ষ্যটো কি আছিল? ইয়াত দিছে এইটো আছিলে এণ্টি অপিয়াম কেম্পেইন, এণ্টি অপিয়াম কেম্পেইন। এতিয়া আপোনালোকৰ ইটছ মষ্ট ইম্পৰ্টেণ্ট এক্টিভিটি ৱাজ এন এণ্টি অপিয়াম কেম্পেইন। এতিয়া আহোঁ ইয়াৰ আমি পৰৱৰ্তী পৰ্যায়ৰ প্ৰশ্নলৈ। প্ৰশ্নখিনি ঠিকেই দিছে, খালি আপোনালোকে অলপ গুৰুত্ব দিব, এই প্ৰশ্নবোৰ সঘনাই দি থাকে। ইয়াত প্ৰথম প্ৰশ্নটো দিছে এইখন পেপাৰত, পতঞ্জলী ৱাজ এ ড্ৰেছ, ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ফিলোচফাৰ অফ এনচিয়েণ্ট ইণ্ডিয়া। পতঞ্জলী আছিলে, কোন আছিলে? আমাৰ পুৰাণিক অৰ্থাৎ পুৰণি ভাৰতবৰ্ষৰ এজন দাৰ্শনিক আছিলে ফিলোচফাৰ পতঞ্জলী। মই আপোনালোকৰ সুবিধাৰ্থে আৰু এজনৰ নাম কৈ দিছোঁ, আপোনাৰ বোধ পতঞ্জলী এণ্ড ৰামানুজ, এই দুজন ফিলোচফাৰ আছিলে এনচিয়েণ্ট ইণ্ডিয়াৰ। আৰু আছে তথাপিতো ইয়াত যিকেইটা অপশ্যন দিছে তাত আপোনাৰ পতঞ্জলীটো দিছে, মই পতঞ্জলীৰ ৰিলেটেড ৰামানুজটো আপোনালোকক কৈ দিছোঁ, কেতিয়াবা দিব পাৰে। কুৱেশ্যন নেক্সট, ইয়াত দিছে নেম অফ টু স্মল পিক্টৰিকেল বুকছ ৰিটেন ইন চাচিপাত ইন আসাম, ইয়াৰ শুদ্ধ উত্তৰটো হ'ব আপোনাৰ হস্তী বিদ্যানাভ এণ্ড গীত গোবিন্দা বা গীত গোবিন্দ বুলিও কোনোবাই কয়। গতিকে প্ৰশ্নটোৰ উত্তৰ হ'ব, শুদ্ধ উত্তৰটো হ'ব, কাৰেক্ট অপশ্যন উইল বি হস্তী বিদ্যা নভ এণ্ড গীত গোবিন্দা অৰ্থাৎ গীত গোবিন্দ। ইয়াৰ পিছৰ পৰ্যায়টো লৈছোঁ, ইয়াত দিছে দ্য মেইন নেমছ অফ টু ডিভিজন অফ ওজাপালি, ওজাপালিৰ দুটা অংশ কি কি? এতিয়া ওজাপালিৰ দুটা অংশ হ'ল, এটা হ'ল ব্যাস ওজাপালি, অন্যটো হ'ল
Sukanani Ozapali. The Bias Ozapalit Kikurahai Marpanalok Kodis in Bias Ozapali or Tat Bias Ozapalit Kikurahai Ramayan Aru Mahavartur Zibilak Story Golpo or Tat Hadhu Jamar Biahti Biahti Velika Ekini Ramayan Aru Mahavartur Zibilak Story Golpurbur Amar Bias Ozapalit Ontrabhukto Yarpuri Sukanani Zitu Ozapalit at মনোহা দেৱীৰ ওপৰত ভিত্তি কৰি পেলাই সেইখিনি গোৱা হয় গতিকে ইয়াত দেওধানী ডান্সটো ইয়াৰ অন্তৰ্গত হ'ব সুকানানী ওজাপালিৰ অন্তৰ্গত হ'ব কুৱেশ্যন নেক্সট ইয়াত আছে আপোনালোকৰ ইয়াত দিছে ইন হুইচ ইয়েৰ ওৱেৰ দ্য ষ্টেম্প টেক্স এণ্ড ইনকাম টেক্স ইমপ্লিমেণ্টেড ইয়ার শুদ্ধ উত্তরটো হ'ব স্ট্যাম্প একটো দ্যাট মিন্স দ্য স্ট্যাম্প টেক্স এইখন হৈছিলে 1858 চনত 1858 এন আৰু ইনকাম টেক্স এখন ইমপ্লিমেন্ট কৰিছিলে 1860 গতিকে দ্য স্ট্যাম্প টেক্স এণ্ড দ্য ইনকাম টেক্স উইল ইমপ্লিমেন্টেড ইন দ্য ইয়েৰ অফ হোৱাট 1858 এণ্ড 1860 ৰেচপেক্টিভলি এইটোৱে আপোনালোকৰ শুদ্ধ উত্তৰ হ'ব